সকলোকে মোৰ অন্য এটি ভিডিঅ'লৈ স্বাগতম জনাইছো। কাউৰী সকলোতকৈ পক্ষীৰ ভিতৰত মানুহে একেবাৰেই বেয়া পোৱা চৰাই চাগে। কাউৰীক ভাল পোৱা মানুহ নাই, কিন্তু মই এজনী যে কাউৰী ভাল পাওঁ। কাউৰী বুলি নহয়, কাউৰীয়ে মোক ভাল পায়, কাউৰীবোৰে। কাৰণ মই মোৰ ঘৰৰ যিকোনো খাদ্যই মই পলিথিনত বান্ধি পেলাই নিদিওঁ বা ডাষ্টবিনত পেলাই নিদিওঁ কেতিয়াও। কাৰণ মই জানো যে আমাৰ খাদ্যৰ মূল্য কিমান। সেই যিখিনি আমাৰ খাদ্য ৰয়, সকলোৰে ঘৰত খাদ্য ৰৈ যায়। কিছুমান বাচ্চাও বহুত ৱেষ্ট কৰে। সেইবোৰ কি কৰোঁ, মই এই কাউৰী আৰু পাৰ এনেকুৱা বহুত চৰাই চিৰিকটি মোৰ তাত আহে। বেলকনিটোত মই পানীও দি থওঁ সিহঁতৰ বাবে। সিহঁতে আহে, খায়, আৰু সিহঁতে সম্পূৰ্ণ গম পায় যে ৰাতিপুৱাই মই সিহঁতক খাদ্য দিওঁ। সিহঁতে মোৰ লগত ইমান সুন্দৰকৈ মিলি গৈছে, মোক অলপোৱে ভয় নকৰে। মই এটাই কথা ক'ম যে আমাৰ সকলোৰে ঘৰত খাদ্য বহুত ৱেষ্ট হৈ যায়। বহুতেই সেইবিলাক কি কৰে, বেচিনত পেলাই দিয়ে, ডাষ্টবিনত পেলাই দিয়ে, পলিথিনত বান্ধি পেলাই দিয়ে। আৰু যিবিলাকে ফ্লেটত থাকে তেখেতসকলেতো আৰু ক'বই নালাগে, পলিথিনত বান্ধি সিহঁতে ডাষ্টবিনত পেলাই দিয়ে। কিন্তু সেইটো একেবাৰে কৰিব নালাগে। মই ভাবোঁ যে আমাৰ খাদ্যৰ ইমান অভাৱ আজিকালি। যিমান পক্ষী হওক, জীৱ জন্তু হওক, বা আমাৰ আশপাশত থকা কুকুৰবোৰ আৰু আজিকালি বান্দৰবোৰ, সিহঁতৰ খাদ্যৰ একেবাৰে অভাৱ হৈ গৈছে। পাৰিলে আপোনালোকে যিখিনি আপোনালোকৰ খাদ্য ৰৈ যায়, ৱেষ্ট হৈ যায়, পেলনীয়া খাদ্যবোৰ এই যদি যিকোনো এটা বাচনত বাহিৰত যদি ৰাখি দিওঁ, এই খাদ্যবোৰ পক্ষীবোৰে আহি খাব। নহ'লে আমাৰ যিবিলাক কুকুৰবোৰ আছে সিহঁতেও খাব। কাৰণ আমাৰ আশপাশত যদি এই পক্ষীবোৰ বা জীৱ জন্তুবোৰ নাথাকে, আমি একেবাৰে অকলশৰীয়া হৈ যাম। আমাৰ নিজৰো ভাল নালাগিব। ইহঁতে আছে বাবেই আমিবোৰ আছোঁ। আমাক সকলোকে লাগিব, সকলো জীৱ জন্তুকে লাগিব। সকলোকে সুন্দৰকৈ যাতে আমি ৰাখিব পাৰোঁ, এইটো আমাৰেই দায়িত্ব হয়। যিমান পাৰে আমি চেষ্টা কৰিব পাৰোঁ, সকলোৱে যাতে নিজৰ খাদ্যবোৰ ৱেষ্ট নকৰি আমাৰ এনেকৈ প্ৰকৃতিক দিয়ে, তাৰেই কামনা। আৰু আমি যদি প্ৰকৃতিক ভাল পাওঁ, নিশ্চয় আমাকো প্ৰকৃতিয়ে ভাল পাব। এইখিনিয়ে মোৰ অনুৰোধ মোৰ সকলো বন্ধু বান্ধৱীলৈ। আজিলৈ নমস্কাৰ সকলোকে, বাই বাই। পুনৰ লগ পাম নতুন এটি ভিডিঅ'লৈ।